এবাৰ ৰাজ্যত হিট এণ্ড ৰাণ। শিলচৰত সুৰাৰ ৰাগীত মাতাল মিজু চালকৰ তাণ্ডৱ। কমেও 15 জন লোক আঘাতপ্ৰাপ্ত। তাৰ পাছতেই ঘটনাস্থলীত বিৰাজ এই পৰিৱেশ। সময় যেতিয়া নিশা 9:45। সদৰঘাট এলেকাৰ পৌৰসভা ভৱনৰ সন্মুখতেই এই ভয়াৱহ ঘটনা। প্ৰথমে সুৰাভৰ্তি গাড়ীখনৰ খুন্দাত 3 জন ব্যক্তি আঘাতপ্ৰাপ্ত হয়। দুৰ্ঘটনাটো সংঘটিত কৰি পলায়ন কৰিবলৈ লওঁতেই কেপিটেল পইণ্টত খুন্দা মাৰিলে গাড়ীখনে আন 2জনক। তাতে ক্ষান্ত নাথাকিল আকৌ কৰিলে পলায়নৰ চেষ্টা। এইবাৰ পুনৰাই বাইক আৰু ই ৰিক্সাত মাৰিলে খুন্দা। এনেদৰে মৃত্যুৰ জমদূত ৰূপে সমগ্ৰ চহৰখনত এক প্ৰকাৰে সুৰাভৰ্তি বাহনখনে চলালে তাণ্ডৱ। গাড়ীখনে ইজনৰ পিছত সিজন লোকক মহতিয়াই পলাবলৈ চেষ্টা কৰে। লগে লগে একাংশ লোকে বাইকেৰে গাড়ীখন ৰখাৰ চেষ্টা কৰিলে। তেতিয়াই গাড়ীখনে ট্ৰাংক ৰোডৰ পৰা PWD পথেৰে গতি কৰিবলৈ আৰম্ভ কৰে। কিন্তু টেনিছ ক্লাবৰ ওচৰত ৰাস্তাৰ কাষৰ গাঁতটোত গাড়ীখন আবদ্ধ হৈ পৰে। একাংশ প্ৰত্যক্ষদৰ্শীৰ ভাষ্য অনুসৰি গাড়ীখনত চালকজনৰ বাহিৰেও আছিল আন এজন ব্যক্তি। খাচাৰ কলেজ থেকে ইণ্ডিয়া ক্লাব পৰ্যন্ত পুৰা নাই পৰা 13-14 জন মানুহে এক্সিডেণ্ট কৰিছে। বৰ্তমানে আমিও ছাৰ ৰাস্তাৰ সামনে আছিলাম, আমিও যান বাছি ছাৰ বাছাই আমি ড্ৰেইনৰ মাজে পৰি গৈছো। ঘটনাস্থলীত পৰৱৰ্তী সময়ত উপস্থিত হয় আৰক্ষী। আৰক্ষীয়ে উত্তেজিত ৰাইজক আঁতৰাই ড্ৰাইভাৰৰ সৈতে গাড়ীখন জব্দ কৰে। এনেদৰেই শিলচৰ থামকাতে এক উত্তপ্ত পৰিস্থিতিৰ। শিলচৰৰ পৰা অনিৰ্ধ লস্কৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। পুনৰ এবাৰ ৰাজ্যত হিট এণ্ড ৰাণ। শিলচৰত সুৰাৰ ৰাগীত মাতাল মিজু চালকৰ তাণ্ডৱ। কমেও 15 জন লোক আঘাতপ্ৰাপ্ত। তাৰ পাছতেই ঘটনাস্থলীত বিৰাজ এই পৰিৱেশ। সময় যেতিয়া নিশা 9:45। সদৰঘাট এলেকাৰ পৌৰসভা ভৱনৰ সন্মুখতেই এই ভয়াৱহ ঘটনা। প্ৰথমে সুৰাভৰ্তি গাড়ীখনৰ খুন্দাত 3জন ব্যক্তি আঘাতপ্ৰাপ্ত হয়। দুৰ্ঘটনাটো সংঘটিত কৰি পলায়ন কৰিবলৈ লওঁতেই কেপিটেল পইণ্টত খুন্দা মাৰিলে গাড়ীখনে আন 2জনক। তাতে ক্ষান্ত নাথাকিল আকৌ কৰিলে পলায়নৰ চেষ্টা। এইবাৰ পুনৰাই বাইক আৰু ই ৰিক্সাত মাৰিলে খুন্দা। এনেদৰে মৃত্যুৰ জমদূত ৰূপে সমগ্ৰ চহৰখনত এক প্ৰকাৰে সুৰাভৰ্তি বাহনখনে চলালে তাণ্ডৱ। গাড়ীখনে ইজনৰ পিছত সিজন লোকক মহতিয়াই পলাবলৈ চেষ্টা কৰে। লগে লগে একাংশ লোকে বাইকেৰে গাড়ীখন ৰখাৰ চেষ্টা কৰিলে। তেতিয়াই গাড়ীখনে ট্ৰাংক ৰোডৰ পৰা PWD পথেৰে গতি কৰিবলৈ আৰম্ভ কৰে। কিন্তু টেনিছ ক্লাবৰ ওচৰত ৰাস্তাৰ কাষৰ গাঁতটোত গাড়ীখন আবদ্ধ হৈ পৰে। একাংশ প্ৰত্যক্ষদৰ্শীৰ ভাষ্য অনুসৰি গাড়ীখনত চালকজনৰ বাহিৰেও আছিল আন এজন ব্যক্তি। খাচাৰ কলেজ থেকে ইণ্ডিয়া ক্লাব পৰ্যন্ত পুৰা নাই পৰা 13-14 জন মানুহে এক্সিডেণ্ট কৰিছে। বৰ্তমানে আমিও ছাৰ ৰাস্তাৰ সামনে আছিলাম, আমিও যান বাছি ছাৰ বাছাই আমি ড্ৰেইনৰ মাজে পৰি গৈছো। ঘটনাস্থলীত পৰৱৰ্তী সময়ত উপস্থিত হয় আৰক্ষী। আৰক্ষীয়ে উত্তেজিত ৰাইজক আঁতৰাই ড্ৰাইভাৰৰ সৈতে গাড়ীখন জব্দ কৰে। এনেদৰেই শিলচৰ থামকাতে এক উত্তপ্ত পৰিস্থিতিৰ। শিলচৰৰ পৰা অনিৰ্ধ লস্কৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।